আৰু এবাৰ খবৰ বৰপেটা মেডিকেল কলেজ হস্পিটেলৰ য'ত তিনি দালালক গ্ৰেপ্তাৰ কৰা হৈছে ধৃত মজিবুল হুছেইন, দিলবৰ হুছেইন আৰু আয়ুব আলী ৰোগীৰ পৰিয়ালৰ পৰা তেওঁলোকে লুটিছিল ধন বি এম চি এইচৰ কাষৰ একাংশ ফাৰ্মাচীৰ পৰা নিয়ন্ত্ৰিত হৈছিল এই চক্ৰটো বৰপেটা থানাৰ অ' চিৰ ৰঞ্জন দোলেৰ নেতৃত্বত অভিযান চলে দীৰ্ঘদিনৰে পৰা বি এম চি এইচত সক্ৰিয় হৈ আছিল এই দালাল চক্ৰটো পুনৰবাৰ জনাইছো বৰপেটা মেডিকেল কলেজ হস্পিটেলত তিনি দালালক গ্ৰেপ্তাৰ কৰা হৈছে ধৃত তিনিজন হৈছে মজিবুল হুছেইন দিলবৰ হুছেইন আৰু আয়ুব আলী ৰোগীৰ পৰিয়ালৰ পৰা এওঁলোকে লুটিছিল ধন বৰপেটা মেডিকেল কলেজ হস্পিটেলৰ কাষৰ একাংশ ফাৰ্মাচীৰ পৰা এই চক্ৰটো নিয়ন্ত্ৰিত হৈ আহিছিল বৰপেটা থানাৰ অ' চি ৰঞ্জন দোলেৰ নেতৃত্বত অভিযান চলে দীৰ্ঘদিনৰে পৰা বৰপেটা মেডিকেল কলেজ হস্পিটেলত সক্ৰিয় হৈ আছিল এই দালাল চক্ৰটো মজিবুল হুছেইন তেখেতৰ এখন ফাৰ্মাচী আছে সেই ফাৰ্মাচীৰ তেওঁ কেইজনমান এজেণ্ট ৰাখি থয় সেই এজেণ্টসকলে এই ডাক্তৰৰ প্ৰেছক্ৰিপশ্যনখিনি লৈ আনি পেলাই যিখিনি দৰৱ আমাৰ চৰকাৰীভাৱে পায় কিন্তু তথাপিও সেইখিনি দৰৱ তেওঁলোকে বলপূৰ্বক সেই ফাৰ্মাচীখনৰ পৰা ক্ৰয় কৰিবৰ কাৰণে সেই এজেণ্টসকলক নিয়োগ কৰে